So hello everyone, welcome back to my channel. আশা কৰোঁ আপোনালোক সবে ভালে আছে। So friends, বৰ্তমান আজি এটা আহি পাইছোঁ এখন বাইকৰ ছেকেণ্ড হেণ্ড বাইকৰ শ্ব'ৰুমত। আৰু এই ছেকেণ্ড হেণ্ড বাইকৰ শ্ব'ৰুমটো দেখিব পাইছে কিমান বাইকৰ ষ্টক আছে দেখিছে। So এই ছেকেণ্ড হেণ্ড বাইকৰ শ্ব'ৰুমটো আপোনালোকৰ ইয়াতে আছে পাঞ্জাবাৰী ৰোডত। So guys, পাঞ্জাবাৰী ৰোডত আপোনালোকে আহিব লাগিব এণ্ড পাঞ্জাবাৰী লাষ্ট ষ্টপেজ যোনটো লাষ্ট বাছ ষ্টপেজতে ওচৰতে লাষ্ট বাছ ষ্টপৰ লগতে আছে এইখন হৈ গ'ল শ্ব'ৰুম দেখিব পাইছে। সো এইখন শ্ব'ৰুম দেখিব পাইছে মটো নেশ্যন। চ' মটো নেশ্যনৰ কালেকশ্যনছ বহুতখিনি আছে। বাহিৰৰ পৰাই আপোনালোকে দেখিবলৈ পাব যে মটো নেশ্যনত কানেকশ্যন মানে বাইকৰ কালেকশ্যন কিমান আছে মানে ছেকেণ্ড হেণ্ড বাইকছৰ কালেকশ্যন কিমানখিনি আছে দেখিব পাইছে। চ' বলক কেইখনমান গাড়ী আপোনালোকক মই প্ৰাইচিং কৈ দি আছোঁ ইয়াতে কেনেকুৱা মডেলৰ গাড়ী আছে এণ্ড কেনেকুৱা কণ্ডিশ্যন। প্ৰথমতে সোমাই পিনে দেখিব পাইছোঁ এখন বহুত ধুনীয়া RC125। চ' RC125 যদি বিচাৰি আছিলে অলপ ভাল কণ্ডিশ্যনৰ তো দেখিব পাইছে ইয়াতে আছে RC125 বঢ়িয়া গ্ৰাফিক্সৰ সৈতে এখন আছে RC125। তাৰপিছত যদি বিচাৰি আছিলে আপোনালোকৰ KTM Duke 390। য়েছ গাইজ, এইটো হৈ গ'ল আপোনাৰ যোনটো অলপ মানে এই নতুন মডেলটো নহয় তাৰে আগৰ মডেল যোনটো বহুতে bs6 হয় কিন্তু কি বুলি কয় আপোনাৰ যোনটো আগৰ মডেলটো হয় তো এই নতুন মডেলটো কিন্তু এই মডেলটোৱে চবৰে ফেভৰেট হয়। চ' আপোনালোকে যদি বিচাৰি আছিলে যে bs6 এটা আৰু লগতে আপোনালোকে একৰা প্ৰভিচৰ কি বুলি কয় চাইলেঞ্চাৰ যোনটো এডজাষ্টটো পাই যাব ইয়াতে দেখিব পাইছে 390। তো এইখনৰ ডিটেইলছো আমি জানিম। NS 200 আছে, NS 125 আছে, গাড়ী এভেইলেবল গাড়ী আছে। চ' ক'ব পাৰে আপোনালোকে যে এইখিনি এৰিয়াৰ চবতকৈ ডাঙৰ ডিলাৰ হয় মটো নেশ্যন। এণ্ড দেখিব পাইছে কিমান লাইন আপটো চাই ল'ব। আপোনাৰ ইকনমিক ছেকশ্যনৰ গাড়ী লাগিলেও আছে, ইফালে স্কুটিজ আছে। অ'কে, চ' প্ৰথমতে এতিয়া আমি আমাৰ যোনটো মানে মটো নেশ্যনৰ অ'নাৰ চ' তেখেতৰ লগত কথা পাতিব চেষ্টা কৰোঁ। প্ৰথমতে এটা ভিডিঅ' বনাইছিলোঁ আজি 1.5 মাহমান আগত, ৰেছপন্স কেনেকুৱা? বহুত ভাল পাইছোঁ আৰু আপোনাৰ চেনেলৰ থ্ৰুৰে বহুত কেইজন কাষ্টমাৰ আহিছে, হয় আমি ডেলিভাৰী কৰাইছোঁ। আৰু এতিয়া মুঠতে আমি মানে এতিয়া ভাবোঁ যে অলপ আজি দাম কমত পাব আমাৰ ভিউৱাৰ্ছে। নিশ্চয় ট্ৰাই কৰিম আমি। এনেও মটো নেশ্যনত মানে যিখিনি দাম এইটো ৰিজনেবল দামেই হয় বাট তথাপি বিহু আৰু ঈদৰ কাৰণে আমি আপোনালোকে গাড়ী কেছত লওক ফাইনেন্সত লওক পেপাৰ বক্সৰ যিখিনি খৰচা আহে আমি টোটেলি ফ্ৰী কৰাই দিম। পেপাৰ বক্সৰ খৰচাটো ফ্ৰী হয়, আমি আপোনাৰ টোটেলি এপ্ৰিল মান্থৰ কাৰণে অ'কে গোটেই মাহৰ কাৰণে গোটেই মাহটো আপোনালোকে কেছত লওক ফাইনেন্সত লওক পেপাৰ বক্স টোটেলি ফ্ৰী প্লাছ হেলমেট এটা প্লাছ 500 পেট্ৰল আমি ফ্ৰী কৰাই দিম। 500 টকাৰ পেট্ৰলো পাব, হেলমেটো পাব, পেপাৰো পাব ফ্ৰী। চ' এনেকুৱা অফাৰ ক'ত পাব? অকল পাব মটো নেশ্যন পাঞ্জাবাৰীত। চ' ব'লক বেছি দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু বাইকৰ ডিটেইলছখিনি আপোনালোকক দি আছোঁ। চ' প্ৰথমতে আহি যাওঁ আমি কম দামী বাইকৰ পৰা। এইখন দেখিব পাইছোঁ ছুপাৰ স্প্লেণ্ডাৰ, বহুতৰ ফেভৰেট হয় মানে বহুতে মাইলেজৰ কাৰণে মানে এই দুখন মানে গাড়ী মানে প্ৰিফাৰ কৰে। এখন এটা হৈ গ'ল ছুপাৰ স্প্লেণ্ডাৰ আৰু এখন গ্লেমাৰ। ছুপাৰ স্প্লেণ্ডাৰ এখন ভাল কণ্ডিশ্যনৰ দেখিবলৈ পাই আছোঁ। কেতিয়াৰ গাড়ী? এখন আপোনাৰ 2023ৰ গাড়ী হয়, 2023 2023ৰ গাড়ী। প্লানিং হৈছে অনলি আপোনাৰ 7,000 আৰু এইখনৰ প্ৰাইচ আমি ৰাখিছোঁ অনলি 60,000 60,000 টকা। 60,000 টকাত 2023ত মানে এক বছৰ হৈছে, অনলি 1 year হৈছে, এক বছৰো হোৱা নাই ক'ব গ'লে চাগে, হয়নে নহয়? এক বছৰো চাগে হোৱা নাই। তো এইখন গাড়ী যদি আপোনালোকে 60,000ত লৈ যায় মোৰ হিচাপত ভাল এটা ডিল হয়। তথাপিও আহিব, কিবা যদি পাৰে কিবা এটা চাই দিব। আৰু এখন আছে ছুপাৰ স্প্লেণ্ডাৰ দেখিব পাইছে 2021ৰ হয় ছুপাৰ স্প্লেণ্ডাৰ bs6। এইখন আপোনাৰ কিলোমিটাৰ চলিছে অনলি 14,000 কিলোমিটাৰ। এইখন আমি দি আছোঁ অনলি 52,000ত এখন পাইছে। চাব 52,000ত এখন ছুপাৰ স্প্লেণ্ডাৰ মই দেখাই দিছোঁ আপোনালোকক। বঢ়িয়া কালাৰ, কণ্ডিশ্যন মজা। অলপ ধূলা লাগি আছে যিহেতু বাহিৰৰ পৰা চব ধূলাবিলাক আহে, এইবিলাক ৱাশ্বিং পূৰা কৰি দিব, ৱাশ্বিং পলিচ কৰি দিব লোৱাৰ আগত। গাড়ী কোনো এনেকুৱা কমপ্লেইন নাপায়, মেজৰ কমপ্লেইন। আৰু যদি কিবা ভাবিছে যে গাড়ী কিবা প্ৰব্লেম হয় মেকানিক লৈ আহক, লগালগ চেক কৰক। মেকানিক লৈ আহি পিনে চেক কৰক, ছেটিছফাই হৈ পিনে গাড়ী লওক। চ' নেক্সট আহি যাওঁ 125 পালচাৰ NS 125। বহুত একদম মানে জনপ্ৰিয় গাড়ী এখন, এখন বহুত চলি আছে মাৰ্কেটত। এখন কেতিয়াৰ গাড়ী কিমানত দিব? 2021ৰ হয় NS 125। এইখনৰ প্ৰাইচ আমি ৰাখিছোঁ অনলি 68,000 68,000 অনলি 68,000ত আপোনালোকে চাওক 125 পালচাৰ 125 এখন পাই আছে NS 125 মজা। লগতে লাগি আছে NS 200, এখন হৈ গ'ল NS 200 cc ৰজা। এখন কিমানত আহিব? 2019ৰ হয় NS 200 bs4 ABS মডেল। এখন আমি দি আছোঁ অনলি 78,000 2019 মডেল bs4। যদি কোনোবা ভাবি আছে bs4 গাড়ী লাগে
আহি যাওক মটো নেশ্যনত চাই ল'ব টায়াৰৰ কোৱালিটি চাওক ইভাৰ চব ঠিকে আছে ডিছ কোৱালিটি ডিছ ব্ৰেকৰ কোৱালিটিও ঠিকে আছে আহিব ইনস্পেক্ট কৰিব গাড়ী চাব টেষ্ট ৰাইড ল'ব তাৰপিছত আপোনালোকে এটা ডিল আপোনালোকে পাই যাব আহি যাওক এণ্টৰ্কৰ ফালে এণ্টৰ্ক এখন আছে এইখন কিমান আহিব 2021 নৱেম্বৰৰ গাড়ী এখন আমি প্ৰাইচ দিছো অনলি 70,000 টকা 70,000 টকাত এখন এণ্টৰ্ক পাই যাব আৰু এইখন এণ্টৰ্ক কিমান পাব 2020 এখন আমি দি আছো 62,000ত এখন পাব 2020 চাই ল'ব কোৱালিটি চাই ল'ব আৰু এখন আছে NS1 এখন 200 2021 মডেল 2021 মডেল 95,000ত 200 চিচিৰ বাইক এখন পাই আছে পালচাৰ NS 200 আৰু এখন NS 160 এখন কিমান আহিব 2021 মডেল হা 2021 মডেল 78,000ত 2000 চাই ল'ব কোৱালিটি চাই ল'ব কণ্ডিশ্যন চাই ল'ব বাহিৰৰ পৰা কণ্ডিশ্যন ইয়াতে গাড়ীৰ কোনো কমপ্লেইন নাপায় বঢ়িয়া কণ্ডিশ্যন হৈ আছে আহি যাওঁ নেক্সট এইখন দেখাইছিলোঁ 390 ডিউক এখন মজা গাড়ী এইখনত চাব পাৰে এই এক্সজষ্টটো লগোৱা আছে আপোনাৰ আফটাৰ মাৰ্কেট এক্সজষ্ট লগা আছে তাৰপিছত যদি ভাবে যে এইটো খুলি ল'ম এইটো খুলি ল'ব পাৰিব চাগে পাৰিবনে এইটো খুলি ল'ব পাৰিব এইখন কিমান আহিব 2021 হয় ডিউক 390 bs6 হা কিলোমিটাৰ চলিছে 31,000 কিলোমিটাৰ হা আমাৰ আস্কিং হ'ল 2,30,000 2,30,000 2,30,000 টকাত 390 চিচিৰ বাইক এখন পাই আছে ডিউক ইয়াতকে মানে 390 চিচিৰ ছেগমেণ্টত এখন ৰজা হয় এখন যদি আপোনালোকে গম পায় আহি পিনে চাব পাৰে এখন নেক্সট আহি যাওঁ KTM RC 125 এখন বহুত ধুনীয়া স্পৰ্টছ বাইক এখন কিন্তু চিচি কম যিহেতু মাইলেজ আপোনালোকে পাব কিন্তু যদি কিমান কম দামত এটা পোৱা যাব একবাৰ দাদাক সোধক 2022 হয় RC 125 এখন আমি দি আছো আমি 1,30,000 টকা 1,30,000 টকাত এখন স্পৰ্টছ বাইক পাই আছে টায়াৰ চাইলক কোৱালিটি দেখাম আপোনাক চাওক টায়াৰ একদম মানে একদম নতুন হৈ আছে চাই লওক পিছফালে দেখাই দিছোঁ মই টায়াৰ চাই লওক টায়াৰৰ কণ্ডিশ্যন মজা চাই পিনে টেষ্ট ৰাইড ল'ব গাড়ী ল'ব আহি যাওঁ ৰয়েল এনফিল্ড 2017 মডেল হয় হ্যাঁ এখন আমি দি আছো অনলি 90,000 টকা 90,000 টকাত 90,000 অনলি 90,000 2017 মডেল পাই আছে চাই ল'ব ক্লাছিক 350 bs4 মডেল এখন আছে আৰু এখন 2020 নৱেম্বৰৰ হয় ক্লাছিক 350 1,42,000 আহিব 1,42,000 এখন পাব চাই ল'ব আৰু এখন আছে এখন গান মেটেল 2019 হয় আপোনাৰ 2019 এখন আমি দি আছো 1,18,000 টকা 1,18,000 ABS মডেল 1,18,000 আৰু চাই লওক লাইট লগোৱা আছে এক্সট্ৰা মানে এইটো এটা প্ৰজেক্টৰ টাইপ লাইট লগোৱা আছে এক্সেসৰিজ হয় এইটো আৰু নেক্সট আহি যাওঁ আৰু এখন আছে আপোনালোকৰ ৰয়েল এনফিল্ড চাই ল'ব একচুৱেলি গান মেটেল আছে গ্ৰে কালাৰ 2020 মডেল হয় 2020 চাই ল'ব 2020 মডেল BS6 চাই ল'ব গোটেইখিনি টায়াৰ চাই লওক কণ্ডিশ্যন 2020 মডেল কিমান আহিব 1,42,000 টকাত এখন পাই আছে চাই ল'ব চ' দেখিবলৈ কণ্ডিশ্যন মজা হৈ আছে আৰু এখন আছে ক্ৰম কালাৰৰ চাই লওক 2020 হয় 1,42,000 এইখনো চাই ল'ব এইখনো 1,42,000 টকাত পাব আৰু এখন আছে ৰয়েল এনফিল্ড বুলেট এখন ষ্টেণ্ডাৰ্ড এখন আপোনাৰ বুলেট 350 হয় 2019 গাড়ী কিলোমিটাৰ চলিছে মাত্ৰ 8,000 কিলোমিটাৰ এখন আমি দি আছো 1,10,000 টকা 1,10,000 টকাত এখন দি আছে যদি মোৰ ভিডিঅ' চাই আহে অলপ কিবা কমিব নে এখনত কিবা এটা চাই দিবা তো যদি ভিডিঅ' চাই আহা বুলি কয় এখন কিবা না কিবা অলপ কমাই দিব দাদা গোটেইখিনি গাড়ীতে অলপ কিবা কমাব কিন্তু সেনেকুৱা নহয় যে 10,000-20,000 টকা কমাব কিবা এটা চাই দিব আৰু চ' ফ্ৰেণ্ডছ দেখিব পাইছে ষ্টকছ বহুত আছে বাহিৰতো বহুত আছে বাহিৰৰ ষ্টকছখিনি ছেকেণ্ড পাৰ্ট যোনটো হ'ব ভিডিঅ'টোৰ তাতে দেখাম এইটো ফাৰ্ষ্ট পাৰ্ট আছিলে তো FZৰ কালেকশ্যনো আপোনালোকে পাই যাব পালচাৰ 220 কালেকশ্যন পাই যাব আপোনাৰ স্কুটিজৰ কালেকশ্যন পাই যাব দেখিব পাইছে স্কুটিজো আছে ডিঅ' এক্টিভা বহুত কম দামতো আছে ডিউক আছে তো ডিউকো কম দামতে আছে তো ডিউকৰ কালেকশ্যন চাব পাৰে RS আছে R15 আছে গোটেইখিনি মই ছেকেণ্ড পাৰ্টটোত আপোনালোকক দেখাই আছোঁ চ' চাই থাকিব আৰু যদি নতুন আহিছে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰিব নাপাহৰিব